নমস্কাৰ, মোৰ নাম সুপ্ৰতীন ভট্টাচাৰ্য আৰু আপোনালোকে চাই আছে ADRE আড্ডা, যোনটো আসাম কাৰেণ্ট এফেয়াৰৰ নিউজ। আপুনি জানে কি আমি ডেইলি কাৰেণ্ট এফেয়াৰ নিউজ আসাম ট্ৰিবিউনৰ যোনটো ডেইলি এনালাইচিছ আমি আনো সদায়। আজি যোনটো ডেটটো হৈছে 14 আগষ্টত আমি আনিছোঁ, ঠিক আছে। ক্লাছটো ষ্টাৰ্ট কৰাৰ আগত স্পেচিফাই আমি কি কৰোঁ, স্পেচিফাই আমি কোনটো এক্সামৰ কাৰণে আপুনি এইটো ভিডিঅ'টো আপোনাৰ কাৰণে হেল্পফুল হ'ব, কোনটো কাৰণে APSC, ADRE, Assam Police আৰু ডিফাৰেণ্ট যোনটো কোৰ্টৰ আপোনাৰ গুৱাহাটী হাইকোৰ্টৰ এক্সামছ আছে আৰু যিমান সয়েল কনজাৰ্ভেশ্যন অফিচাৰ আছে, তো তাতো আপুনি হেল্প কৰিব পাৰে। বাট এইটো কথাটো হৈ যায় কি আপোনাৰ যোনটো এক্সামটো আছে, আপোনাৰ এক্সামৰ ফৰ এক্সাম্পল আপোনাৰ এক্সামৰ ষ্টেটিষ্টিক যোনটো ফেক্ট বেছ কুৱেশ্যনছ বেছি সোধে, তো আপুনি ফেক্টটো বেছি আপোনাৰ ব্ৰেইনত ৰাখিব যেতিয়া আপুনি পঢ়িব, মানে তেতিয়া আপুনি মাইণ্ড ছেটটো ৰেডি কৰিব। আৰু ফৰ এক্সাম্পল আপোনাৰ যোনটো এক্সামত আছে, এক্সামত মানে বেছি আপোনাৰ কনচেপচুৱেল কুৱেশ্যনত ফেক্টটো সোধে, বাট কনচেপচুৱেল মানে চিনাৰিঅ'তে ষ্ট্ৰাকচাৰতে এটা কুৱেশ্যন সোধে, তেতিয়া আপুনি কনচেপ্ট বেছটো পঢ়িব লাগিব, ঠিক আছে। তো কৰাটো হৈ যায় কি আপোনাৰ চাব লাগিব কি আপোনাৰ এক্সামৰ ডিমাণ্ড কি আছে। যেতিয়া আপুনি ডিমাণ্ড আছে, যোনটো ডিমাণ্ডত আপোনাৰ এক্সামটো আছে, তাৰ ডিমাণ্ডত আপুনি স্পেচিফাই কৰি ডেইলি কাৰেণ্ট এফেয়াৰটো চাব লাগিব, তেতিয়া আপুনি বুজি পাব। তো আমি ট্ৰাই কৰোঁ কি ডেইলি যোনটো 𝐓𝐞𝐥𝐶 কনচেপচুৱেল আণ্ডাৰষ্টেণ্ডিং তাৰ টপিকতো থাকে আৰু ফেক্টটো আপোনাৰ ল'ব পাৰোঁ কি দুটা বস্তুতে আমি বেলেঞ্চ কৰি চলিব পাৰোঁ, ঠিক আছে। তো আমি ষ্টাৰ্ট কৰোঁ আমাৰ ভিডিঅ'। আমাৰ টপিক্স কি আছে, টপিক্স বহুত ইম্পৰ্টেণ্ট টপিক্স, আপুনি জানে 15 আগষ্ট ওচৰত আছে, তাৰ কাৰণে টপিক্স কি আছে। তাৰপিছত কি আছুৱে যোনটো এক্সপ্ৰেছ কৰিছে কি নন ইমপ্লিমেণ্টেশ্যন যোনটো আছাম একৰ্ড চাইন হৈছিলে, মানে হৈছিলে ডিমাণ্ড, তাৰ ওপৰত এটা ডিছএগ্ৰিমেণ্ট আৰু মানে ফৰ এক্সাম্পল যোনটো মানে আৰ্জেছ অফ নিউ ৰিফৰ্ম, তাত বহুত ডিফাৰেণ্ট এটা ডিছকাশ্যন আছে, ঠিক আছে। তাৰপিছত অভাৰনাইট ৰেইন ট্ৰিগাৰিং আৰ্টিফিচিয়েল ফ্লাডছ, মানে কি হৈ যায় কি ফৰ এক্সাম্পল 30-40 মিনিটৰ কাৰণে অভাৰনাইট মানে ৰেইন পৰিছে আৰু তাৰপিছত ফ্লাড হৈ যায়। এটা ফ্লাডটো আপুনি মানে মনচুনে হেভি ৰেইনফল হ'লে তাত ফ্লাডটো হয়, বাট এতিয়া কি হৈছে কি ইমান আমাৰ যোনটো আৰ্টিফিচিয়েল মানে আমাৰ ব্লকেজ হৈ যায় ড্ৰেইনিং চিষ্টেমত তাৰ কাৰণে, তো বহুত বেছি এটা হাফ এন আৱাৰৰ ষ্টেজতে ফ্লাড ষ্টাৰ্ট হৈ যায়। তো এই বস্তুটোৰ ওপৰত ডিছকাশ্যন এটা আছে। তাৰপিছত আছাম ইউনিভাৰ্চিটি জইন কৰিছে হৰ ঘৰ পে তিৰংগা, আমি দুটা কণ্টিনিউ টপিকত আমি পঢ়িছোঁ। হৰ ঘৰ কি কেম্পেইনটো হয়, যোনটো আমি মানে লাষ্ট ক্লাছতো মানে লাষ্ট এনালাইচিছ ভিডিঅ'টো আমি কৈছিলোঁ কি মানে নেশ্যনেলিজম ওপৰত কুৱেশ্যনটো আহি যায়। তাৰপিছত ছেবিয়ে ডিফাইন কৰিছে এলগো ট্ৰেডিং কি হয়, কি ৰুলছ আহিছে এলগৰিথমিঙৰ ওপৰত, ঠিক আছে। তো বেছিকৈ ছেবিয়ে গভৰ্ণিং বডি হয় ষ্টকৰ ডিফাৰেণ্ট, তো আমি তাৰ কনচেপ্ট আণ্ডাৰষ্টেণ্ডিং কৰিম, ঠিক আছে। তাৰ আগত এইটো আমাৰ যোনটো টেলিগ্ৰাম আৰু হোৱাটছএপৰ এইটো হয়, আপুনি স্কেন কৰি আমাৰ লগত আমাৰ গ্ৰুপত আহিব পাৰে, আৰু তাৰ লগত আমি ডেইলি আপডেটছ আৰু ফিউচাৰ আপডেটছৰ লগত আৰু যোনটো PDF তাতে আপুনি পাব পাৰে, ঠিক আছে। বেছি লেট নকৰে আমি টপিক ডিছকাশ্যন ষ্টাৰ্ট কৰোঁ, ঠিক আছে। আপুনি এইটো চাব পাৰে, মই ফটো লগাইছোঁ, ঠিক আছে। তাৰপিছত কি হৈ যায়, আছুৱে যোনটো আপুনি জানে আমাৰ মানে আছাম একৰ্ড চাইন হৈছিলে কি বোলে যেতিয়া মানে ৰাজীৱ গান্ধী ৱাজ কি বোলে প্ৰেচিডেণ্ট প্ৰাইম মিনিষ্টাৰ অফ ইণ্ডিয়া, ঠিক আছে। তো লেটছ আণ্ডাৰষ্টেণ্ড লিটিল বিট অফ আছাম একৰ্ড ৱাজ চাইন বাই 15 আগষ্ট, ঠিক আছে। দ্য ডে হেজ বিন between the movement of government of India, leaders of Assam movement যোনটো leaders আছিলে, and leading the all Assam student union, যোনটো আমি আছু কৰি কওঁ, ঠিক আছে। তাৰপিছত it aimed to address the illegal যোনটো ইনলিগেল ইমিগ্ৰেণ্ট আছে, ইনলিগেল ইমিগ্ৰেণ্ট মানে ফৰ এক্সাম্পল যাৰ মানে চিটিজেনশ্বিপ ইয়াৰ নাই, ডিফাৰেণ্ট কাণ্ট্ৰিজ আৰু নেইবাৰহুড কাণ্ট্ৰিৰ পৰা আহি আমাৰ ইয়াত থাকি আছে। আমি জানো আছাম মুভমেণ্টতো এটা ইছ্যুজ আছিলে, বিকজ এই বস্তুটো কিয় ইম্পৰ্টেণ্ট হৈছে কি এতিয়া ইমিগ্ৰেণ্টটো ইফ এটা এৰিয়াত বেছি হৈ গ'লে তেতিয়া কিয় ৰিচোৰ্চটো বহুত বেছি ডিভাইড হৈ যায়। তো যেতিয়া ৰিচোৰ্চটো ডেভেলপ হ'ব, তো ডেভেলপমেণ্টৰ কাৰণে আমাৰ ইছ্যু হ'ব। তো আমি ফৰ এক্সাম্পল আমি যোনটো ষ্টেটিষ্টিক পলিচি বনাম, তো যোনটো যাৰ ৰেজিষ্টাৰ আছে নাম চিটিজেনশ্বিপ আছে, তাৰ আণ্ডাৰত আমি এটা গভৰ্ণমেণ্টৰ স্কিম বনাম। ফৰ এক্সাম্পল আমি গ্ৰাছৰুট লেভেলতো গম নাপাম কি কোনে বস্তুটো ইউজ কৰি আছে, সেইটো কাৰণে আমাৰ চেক লিষ্ট কৰিব লাগিব। ফৰ ডেট কি হৈ যায় কম্পিটিশ্যন হ'ব পাৰে, তাৰপিছত কম্পিটিশ্যন বাঢ়িব পাৰে, ক্ৰাইমছ বহুত বেছি ইনক্ৰিজ হ'ব পাৰে, ক্ৰাইমছ মানে ইউজ হ'ব পাৰে ফৰ ডেট, আৰু এটা ডিছকণ্টিনিউটি অফ মানে মানুহে মানে যোনটো মাইগ্ৰেণ্ট পিপলৰ পাৰে যোনটো মানে লিগেলিটি নাই, তাৰ কাৰণে বহুত ইছ্যুজ এটা ফেচ হ'ব পাৰে। তো তাৰ কাৰণে আছাম মুভমেণ্ট হৈছিলে, ঠিক আছে। তো আমি
যোনটো ইমিগ্ৰেণ্ট যোনটো আছে তাৰ কনচেপ্টটো অলপ বুজিছোঁ ঠিক আছে তাৰপিছত কি হয় কি অলপ হিষ্ট্ৰীটো চাই লওঁ কি হৈছে 24 মাৰ্চ 1971 ইজ আইডেণ্টিফাই এটা কাট অফ ডেট দিছিলে ঠিক আছে কিন্তু আমি এন আৰ চিটোতো জানো ঠিক আছে এটা কাট অফ ডেট দিছিলে 1971 তাৰ মানে তাৰ আগতে যোনে ৰেজিষ্টাৰ হৈছে মানে যোনটো ক্লজ 6ৰ আণ্ডাৰত পৰে তাৰ আণ্ডাৰত যোনটো আহিছিলে তাত আমি মানে চিটিজেন কৰিম আফটাৰ ডেট দে উইল বি নট দ্য চিটিজেন অফ মানে ইণ্ডিয়া ঠিক আছে বাট কি বোলে আপুনি জানে কি এতিয়া যোনটো 2014ৰ যোনটো মানে আপোনাৰ নিউ এমেণ্ডমেণ্ট বিল আছে তাত এটা 2014ৰ আণ্ডাৰত যোনটো কাট অফ লিষ্ট হয় 2014 আণ্ডাৰত যোনে বা একচেপ্ট দ্য নেইবাৰহুড কাণ্ট্ৰি দে উইল গেট দ্য চিটিজেনশ্বিপ এইটো আপুনি জানে controversial আছে অলপ বুজিব while that a record has been identified and the 6 years of 1979 to 1978 may be key cause of remaining the unblatant to cause to continue the unrest of expected protest মানে যোনটো কিমান আছে 1979 পৰা 1985 ৰ protest point of view to চলি আছে ঠিক আছে এতিয়া কথাটো হৈ যায় যোনটো আসাম ৰেকৰ্ড মানে আমি জানো বড়ো ৰেকৰ্ডো আছে আসাম ৰেকৰ্ড আছে যোনটো মেইন হাইলাইট পইণ্ট আছে এইটো এতিয়া মিসকনচেপশ্যনত আছে মানে মিসকনচেপশ্যন আছে কি মানে পিপলছ আৰ ডিমাণ্ডিং কি বোলে এই বস্তুটো যোনটো আছে এইটো ক্লিয়াৰ হোৱা নাই দ্যাটছ লিটল বিট মানে আমি যোনটো মানে আমাৰ মানে আমাৰ যোনটো মানে প্ৰমিছ কৰা আছিলে দ্যাটছ ইজ নট 100%লি কি কিয় ফেইলিয়াৰ অফ ইমপ্লিমেণ্টেশ্যন অফ core cause to asile juntu it took failure ki hosile the for of sealing that the India Bangladesh border as a provide the sanitary protection of ASU and continued to the vitality of norms record of code of provision of execution mane ki juntu amar apni sao pare Bangladesh border etia odi full steel na etia odi some areas or river areas or the trespassing mane cross of border bahut beshi hoi ase to juntu tat hoi ase আমি মানে আমি ডিমাণ্ড কৰিছিলোঁ বস্তুটো যোনটো ফৰ্মত ও ডিমাণ্ডটো এতিয়া অডিও 100%লি কমপ্লিট হোৱা নাই ঠিক আছে তাৰপিছত need to the time bound of action plan need to be time bound action plan কি কৈছে to prevent that the accord are becoming forgotten promise যোনটো দিছিলে ASU argued both of the state and certain of government adopted clearly to the time bound that has to be implemented to be secured schedule for each clause mane to each clause upon implementation of clause 6 of constitution safeguarded that the ASU has to be participated focus on the protection of Assamese culture linguistic and identify the demands of adopting committees and recommendation and for the implementation mane juntu clause 6 ot asile ki eneka kori amar culture amar heritage juntu demand to asile juntu heritage eta hoje clause ot aha nai to tate for juntu ami dabi rakhisulu for that is completely not been served ঠিক আছে important topic hoy এই টপিকৰ বহুত বেছি ফ্যাক্ট আছে আৰু কনসেপ্চুৱেল আন্ডাৰষ্টেণ্ডিং আছে তো ফ্যাক্টত আপুনি বস্তুটো স্ক্ৰিনশ্বট মাৰিব পাৰে ফ্যাক্টত কি বস্তুটো ইম্পৰ্টেন্ট আছে 15 আগষ্ট হয় 2000 মাৰ্চ 1971 85 এটো কৰিব আৰু সেকেন্ড আপুনি যোনটো কন্ট্ৰভাৰ্চিয়েল টপিক এটো আপুনি বুজিলে ঠিক আছে নেক্সট হৈ যায় কি নেক্সট টপিকটো হৈ যায় কি ওভাৰনাইট ট্ৰিগাৰ অফ আৰ্টিফিশিয়াল ফ্লাড হৈ যায় ঠিক আছে এটো কি হৈ যায় এটো আন্ডাৰষ্টেণ্ডিংটো আমি কম ঠিক আছে লাইট আন্ডাৰষ্টেণ্ড দা প্ৰিমাইসেস কি হৈ যায় ওয়াটাৰ লগিং ফ্লাড স্ট্ৰেছ ৰাইস ৰান আউট ইন্টেন্স প্ৰিপাৰেচন পুअर ড্ৰেইনিং সিস্টেম that is a very important perspective that is called as the poor draining system to karone bahut beshi apunar issues create hoy thik ase rise of runoff ho jay flood stress to hobo pare water logging to apni jane intense precipitation to compare the artificial floods of Assam refer to the flood is not soluble clause the natural rainfall is very less to suddenly the water has been released from the upstream of dams and bridges and from the municipal mane junto এটা ডেমৰ কাৰণে ইস্যুজ হ'ব পাৰে তাৰপিছত ৰেইনফলটো যোনটো আনপেটাৰ্ন আনৰেগুলাৰিটি ফৰ গ্লোবালাইজ মানে গ্লোবাল ৱাৰ্মিং কাৰণে এণ্ড সেকেণ্ডলি দিছ এণ্ড দ্য পিউৰিটি অফ পুअर ড্ৰেইনিং চিষ্টেমটো আপুনি ক'ব পাৰে ঠিক আছে আৰু এটা মিথ ইজত আছে ঠিক আছে this has been rescued that the problems of participation that has been distinct along the Brahmaputra has to be tribute where overnight that the water released from the hydrogen project and the Arunachal Pradesh and neighborhood area that suddenly aggregate and thus even has been damaged crops discovered and villages intensity of impact of seasonal monsoon flood
ফাৰ্ষ্ট ছিজন মনচুন ফ্লাড হ'ব পাৰে তাৰপিছত কি হ'ল ইভেণ্ট অফ ডেমেজ ক্ৰপৰ কাৰণে হ'ব পাৰে মানে ডেমেজ ক্ৰপ হৈ যায় ঠিক আছে তাৰপিছত আপোনাৰ ভিলেজ এৰিয়াজ ইণ্টেনচিটি অফ ইম্পেক্ট মানে কি মানে ফাৰ্ষ্ট কি ব্ৰহ্মপুত্ৰৰ যোনটো অৰুণাচলত প্ৰজেক্টছ বনি আছে হাইড্ৰজেন মানে হাইড্ৰ প্ৰজেক্টছ বনি আছে ফৰ ডেট তো ডিছকণ্টিনিউটি অফ ৰিভাৰৰ যোনটো মানে আনপেটাৰ্ণ অফ এটাতো ছিজনেল ৰেইনফল হৈ যায় তাৰপিছত আপুনি আৰ্টিফিচিয়েলি যোনটো আপুনি মানে হাইড্ৰজেনৰ কাৰণে এটা ডেম বনাই আছে তো ফৰ ইনৰেগুলাৰিটি অফ ৱাটাৰ কাৰণে ক্ৰপ ডিছমেনেজমেণ্ট হ'ব পাৰে তাৰপিছত কি হ'ব পাৰে তাৰপিছত হ'ব পাৰে মানে যোনটো পেটাৰ্ণটো আছে ৰিভাৰৰ চেঞ্জ হ'ব পাৰে এণ্ড অবভিয়াছলি ইউ কেন ফেচ আৰ্টিফিচিয়েল ফ্লাড এণ্ড ডিফাৰেণ্ট পাৰ্চপেক্টিভ ঠিক আছে তাৰপিছত ইম্পৰ্টেণ্ট পইণ্টছ কি হ'ল ইম্পৰ্টেণ্ট পইণ্টছ ডেমেজ ইনক্লুড ফ্লাডছ ঠিক আছে ডেমেজ ইনক্লুড ফ্লাডছ কি হৈ যায় ছাডেন ৰিলিজ অফ ডেমছ মই কৈছোঁ সুম্বেশ্বৰী কপিলি এণ্ড এটা কজেছ অফ ফ্লেছ ৱাটাৰ যোনটো হয় ইন দ্য লখিমপুৰ এণ্ড ধেমাজি এণ্ড মৰিগাঁও ডিষ্ট্ৰিক্টছ ঠিক আছে সেকেন্ড হৈ যায় কি ইৰোশ্যন এণ্ড ইৰোশ্যন মানে কি হয় কি আপুনি ফৰ এক্সাম্পল আপুনি ডেম বনাইছে ডেম বনাৰ পিছত যোনটো ড্ৰাইনেছ হৈ যায় আচানক ড্ৰাইনেছ হোৱাৰ পিছত কি যোনটো চইলটো থাকে চইলটো মাইট বি মইশ্চাৰ হ'ব পাৰে চইলটো মাইট বি লিকুইডিক ফৰ্মত মানে অলপ যোনটো মানে ইৰোশ্যন লেভেলটো মানে ভাৱ ফৰ এক্সাম্পল ৱাটাৰ এয়াৰ ইৰোশ্যন মানে টাইপত থাকিব পাৰে ফৰ এক্সাম্পল আপুনি আচানক পেটাৰ্ণটো ৱাটাৰ পেটাৰ্ণটো হাই কৰিছে তাৰপিছত কি হয় ইৰোশ্যন লেভেলটো বহুত বেছি ইনক্ৰিজ হ'ব লুজৰ মানে আপুনিতো ট্ৰিজ যোনটো মানে ইফ উই কাট দ্য ট্ৰিজ আফটাৰ ডেট দ্য যোনটো চইল আছে চইল লুজ দ্য কণ্ট্ৰল মানে অলপ লুজ হৈ যায় or lose that if you get the high pressure তেতিয়া যোনটো হাই প্ৰেছাৰ অফ ৱাটাৰ হাই যায় তেতিয়া ইৰোশ্যন বহুত বেছি হৈ যাব চইল ইৰোশ্যন বহুত বেছি হ'ব পাৰে ফৰ দ্য মানে কাটিং অফ ইৰোশ্যন ঠিক আছে তাৰপিছত the strong standing controversy মানে local community has to be activist মানে যোনটো মানে local community have to be take initiative to demand and a condition between between the Assam and the flood the demand to be prevented and the discharge ঠিক আছে বস্তুটো বুজি পালে ইজি হয় টপিকটো তাৰপিছত কি হয় তাৰপিছত যোনটো হৈ যায় কি আসাম ইউনিভাৰ্চিটি হেজ জইন আপুনি জানে ফাৰ্ষ্টত আমি ত্ৰিপুৰা যোনটো গভৰ্ণমেণ্ট আছে জইন কৰিছিলে ঠিক আছে তাৰপিছত আমি ছ'চাইটি চাইছিলোঁ তাৰপিছত আসাম ইউনিভাৰ্চিটি হেজ জইন হৰ ঘৰ পে তিৰংগা কেম্পেইন কি আছিলে 2022 লঞ্চ হৈছিলে মই 3টা ক্লাছ আজাদী কে অমৃত মহোৎসৱৰ ইনিচিয়েটিভ লৈছিলে গভৰ্ণমেণ্টে মানে বেচিকেলি দিছ ইনিচিয়েটিভ ইজ এ আমব্ৰেলা স্কিম ইনিচিয়েটিভ কি আছিলে বেচিকেলি মানে যোনটো নেশ্যনেলিজম পইণ্ট অফ যোনটো নেশ্যনেলিজম এণ্ড ৰেনেচান্সটো ডেভেলপ কৰিবলৈ ইণ্ডিয়াত যোনটো মানে sacrifices the freedom fighter and a different leader has been given to India to found the independence to the independence sai asu the freedom am sai asu for that to recall and to renaissance the mane you feelings and at a rashtriya ekta type form koisile for to mane nationalism to mane celebrate koribole for that is campaign is very important thik ase to ami ki campaign ki koisu am campaign 2023 crores homes has been hosted flag my 23 crores home hosted flag and 6 crores RV selfies has been taken for more than 10 crores selfies has been shared by 2023 thik ase ta episode তিৰংগা যাত্ৰা মানে কি ফাৰ্ষ্ট আমি এটা তিৰংগা যাত্ৰা কৰিব পাৰোঁ মানে এটা এৰিয়াত টু নেশ্যনেলিজম ফৰ দ্য এনজয়মেণ্ট অফ নেশ্যনেলিজম টু লগ অলছ' ইনভাইটেড ডেট দ্য ইনষ্টিটিউশ্যন এটা ভাইচ চেঞ্চেলৰ হেজ মেন ৰেলী কৰিছে ফৰ ডেট ঠিক আছে এইটোত এই বস্তুটোত মানে মেইন ৰিজন কি থাকিব পাৰে মেইন ৰিজন থাকিব পাৰিব এটা কমিউনিটি পাৰ্টিচিপেশ্যন ইফ কমিউনিটি পাৰ্টিচিপেশ্যন থাকে কি থাকে এৱাৰনেছটো বাঢ়ে এটা এৱাৰনেছ মানে কানেক্টিভিটিটো বাঢ়ে ফৰ ডেট ইজ ভেৰি ইম্পৰ্টেণ্ট For that, the HV festival has been saw that the involvement has to be student facility and the service has to be in order to unity of the sharing the pride. ঠিক আছে বস্তুটো আপুনি বুজি পালে ইজি হয় তেনেকৈ অলৰেডি মই এটা 2টা ক্লাছৰ এক্সপ্লেইন কৰিছোঁ আৰু মই আজিও এক্সপ্লেইন কৰিছোঁ ঠিক আছে SEBI has defined the algo trading as the stock of broker of rules ঠিক আছে let's understand কি হয় algo going to understand what is algo trading and what are the algo tradings ki ho jay trading ki ho jay let's understand what is who mane SEBI ki hoy ki governing body hoy ki amar SEBI is a constitutional body or statutory body let's understand give little bit about what is SEBI ho jay ki Security Exchange Board of India thik ase SEBI apne hale ko basically established hoisile 1988 ot thik ase and authority of the power is SEBI act asile 1992
ঠিক আছে ইট ইজ এ স্ট্যাটুটরি বডি ঠিক আছে স্ট্যাটুটরি বডি আর কনস্টিটিউশনাল বডি কি হয় মোক এবাৰ কমেন্টত মোক জনাব নালে মই এক্সপ্লেইন কৰি দিম ঠিক আছে তাৰপিছত SEBI is operated under the Ministry of Finance ঠিক আছে Ministry of Finance बहुत इम्पोर्टेंट कन्फ्यूजन লাগিব পাৰে কি SEBI কোন মিনিষ্ট্ৰি আন্ডাৰ মিনিষ্ট্ৰি অফ ফাইনেন্স হ'ব পাৰে কমাৰ্চ হ'ব পাৰে কি হ'ব আন্ডাৰস্ট্যান্ড টু বুজিব ঠিক আছে দ্যাট হোৱাট ইজ মুম্বাই মহাৰাষ্ট্ৰ আপুনি জানে ঠিক আছে why is Mumbai because Mumbai is called as a financial capital ঠিক আছে let's understand chairman it is 1 March the chairman কোন হয় হয় তুলহিম কানাক পাণ্ডে ঠিক আছে is a 1 March 2025 it's very important চাই ল'ব আপুনি that's the whole time of member ঠিক আছে its mission is to protect the investor and regulate the security market for ensuring the order মানে কি যোন ইনভেস্টৰ মানে আমাৰ স্টক মাৰ্কেট আছে স্টক মাৰ্কেট যোনটো আছে তাৰ যোনটো মানে তাৰ যোনটো ৰাইটস আছে আমাৰ ওটো মিসইউজ নহয় ডাটাস মিসইউজ নহয় ফৰ দ্যাট SEBI and regulated to the security market যোনটো security market আছে যোনটো bonds আছে যেনেকা মছলা বন হৈ যায় ডিফাৰেন্ট মাৰ্কেটস আছে তাৰ ৰেগুলেটিং টু ভাল চাই হয় ব্যালেন্স অফ ফৰ্মত হয় কোনো ডিসঅ্যাজাম্পশন নহয় তাৰপিছত কোনো malnutrition type বস্তু নহয় for time it regulate ঠিক আছে let's understand what is algo trading let's understand algo trading is introduced in 2008 it is called algorithm trading that India has via direct market access to facilitating and allow the institution to directly purchase to the trading system into exchange ঠিক আছে এক মিনিট extremely sorry ঠিক আছে so basically algorithm हो जाए कि via direct market facility allow करे institution investor to directly flush to trading system মানে তার যাব দোকানে আমি ট্রেডিংত আপনি অ্যাপত বই ট্রেড কৰিব পাৰে ঠিক আছে ইমার্জেন্সি অফ রিটেলিং ট্রেডিং কি हो जाए ঠিক আছে the fixed year যোনটো हो जाए মানে একটা one fixed year algorithm trading has to be account as of 97% to the foreign investor and 96% the profit has to be recognized in the SEBI contact to algorithm ঠিক আছে the capacity has to be retailer investor regulated framework মানে যোনটো মানে আপনি এটা বস্তু চাব পাৰে the overwhelming that 97 of foreign investor ঠিক আছে and 96 of foreign traders are profitable in the future recognized of the display of SEBI তো বস্তুটো manageable and format চাব লাগিব কিয় বস্তুটো হৈ আছে retailer investor থো framework ঠিক আছে বস্তুটো থো framework মানে যোনটো framework টো কৈছে complete of balance scenarical balance আৰু তাৰ পিছত যোনটো মানে মানে for example যোনটো chart to chart চলি আছে that should be alternate by controlling by the board ঠিক আছে তাৰপিছত let's questions are কি questions আছে ঠিক আছে টপিকটো বুজি পালে আপুনি questions আমি চাও questions কি আছে question হৈ যায় কি the all Assam student union ASU has expressed the corner of non-implementation into historical sign of Indian master কোনটো ৰেকৰ্ড কৰিব নাগালেণ্ড হ'ব বড়োলেণ্ড ৰেকৰ্ড হ'ব আসাম হ'ব বহুত ইজি মোক জনাব ঠিক আছে next হৈ যায় কি overnight heavy rainfall in 2025 triggering artificial কি কাৰণে হয় বস্তুটো অপশন টু চাব আনসাৰটো মোক জনাব ফ্লাডিং কজৰ কাৰণে হ'ব পাৰে ওভাৰ কি বলে আপোনাৰ ফ্লাড ডিউ টু মেল্টিং অফ গ্লেচিয়াৰৰ কাৰণে আছে নেকি আপুনি এইটো মোক জনাব নালে ফ্লাড অফ কি হ'ব পাৰে সি ফ্লাড লেটস আন্ডাৰস্ট্যান্ড which of the recently মানে এই বস্তুটো আছে which of the recently national initiative of Assam University has been কোনটো ক্যাম্পেইনৰ কাৰণে আছে স্বচ্ছ ভাৰত অভিযান হ'ব নেকি নালে হৰ ঘৰ পে তিৰংগা হ'ব নেকি না আজাদী কে অমৃত উৎসৱ সায়েন্স এক্সপো কি হ'ব পাৰে understand last SEBI has been drafted to authorize to process and including defined to properties and trading that has to be means কি হ'ব পাৰে answer to মোক জনাব answer to হৈ যাব আপোনাৰ trading of via it হ'ব পাৰে any trading that using properties হ'ব পাৰে ঠিক আছে না trading has to be at a stock of broker and a third party algorithm strategic licensing or বস্তু হ'ব পাৰে let's understand answer আমাৰ তাত আছে ফাৰ্স্ট আসাম ৰেকৰ্ড হ'ব পাৰে হৰ গণ মে তিৰংগা আমি জানো এটা লাষ্ট যোনটো আছে ট্ৰেডিং ইজ টু বি সেপাৰেটেড বাই ষ্টক ব্ৰোকাৰ ইউজিং ওন ফান্ড টু প্ৰফিট এণ্ড মাৰ্কেট টু মুভ মানে ম্যানিপুলেশন অফ মাৰ্কেট টু কম হ'ব পাৰে ঠিক আছে বস্তু বুজি পালে আৰু ফ্লাডৰ কজ কি আছিল ফ্লাড কজ হেভ বিন ৰিজ ইন ৱাটাৰ টু ডেমছ এণ্ড ব্ৰিজ যোনটো আছে যোনটো আমি অৰুণাচলৰ পৰা যোনটো মানে ডিফাৰেণ্ট ডেমছ আছে তাত
আনৰেগুলাৰিটিৰ কাৰণে বস্তুটো আমি ফ্লাড ফেচ কৰোঁ ঠিক আছে লাষ্ট থেংক ইউ ছ' মাছ ট্ৰাই কৰিব অলপ ষ্টেটিকৰ লগত কি বোলে যোনটো ফেক্টটো মিলাবলৈ এণ্ড থেংক ইউ ছ' মাছ